আজিৰ প্ৰায় এটা দশকৰ পূৰ্বে ৰাজ্যখনৰ ভিন্ন প্ৰান্তৰ লগতে গুৱাহাটী মহানগৰী বলি হৈছিল ধাৰাবাহিক বোমা বিস্ফোৰণ। সেই ধাৰাবাহিক বোমা বিস্ফোৰণৰ সময়ছোৱাত বহুদিন ধৰি আচলতে প্ৰকৃত অপৰাধী কোন সেয়া চিনাক্ত কৰিব পৰা নাছিল, কিন্তু আৰক্ষীয়ে তৎপৰতাৰে ইজনৰ পিছত সিজনকৈ অপৰাধীক প্ৰয়াক্ত কৰিবলৈ সক্ষম হৈছিল। গণেশগুৰিত সংঘটিত বোমা বিস্ফোৰণৰ সময়ত গুৱাহাটীত নাছিল CCTV। সেই সময়ত তৎকালে গুৱাহাটী মহানগৰীত CCTV লগোৱাৰ প্ৰতিশ্ৰুতি দিছিল, কিন্তু কাৰ্যত আজি পৰ্যন্ত CCTV স্থাপন হোৱা নাছিল। কিন্তু সকলো সলনি হৈছে। মঙলবাৰৰ পৰা গুৱাহাটী মহানগৰীৰ ভিন্ন প্ৰান্তত কাৰ্যক্ষম হৈ পৰিছে CCTV। এই CCTVবোৰলৈ মন কৰক। কেৱল CCTVয়েই নহয়, ছিগনেল লাইটৰ ব্যৱস্থা কৰিছে আৰক্ষী বিভাগে। প্ৰথমবাৰৰ বাবে গুৱাহাটী মহানগৰীত এনে ব্যৱস্থা কৰা হৈছে। গুৱাহাটীৰ বিস্তাৰ স্থানত স্থাপন লাইটযুক্ত ছিগনেল, মুঠ 94টা CCTV সংস্থাপন, 20 জন লোকে দিনে নিশাই কাম কৰিব কণ্ট্ৰল ৰুম। আজিৰে পৰা কাৰ্যকৰী হ'ব ইণ্টিগ্ৰেটেড ট্ৰেফিক মেনেজমেণ্ট ছিষ্টেম, আৰু ট্ৰেফিক মেনেজমেণ্ট ছিষ্টেম আচলতে নিয়ন্ত্ৰণ হ'ব DGPৰ কাৰ্যালয়ৰ সমীপতে যি আচলতে কণ্ট্ৰল ৰুম আছে, সেই কণ্ট্ৰল ৰুমৰ পৰা মই বৰ্তমান উপস্থিত আছোঁ সেই কণ্ট্ৰল ৰুমত, আৰু এখন স্ক্ৰীন দেখুৱাম। এই স্ক্ৰীনখনতে আচলতে গুৱাহাটীৰ সমগ্ৰ যিসমূহ ট্ৰেফিক পইণ্টত CCTV কেমেৰাজ সংস্থাপন কৰা হৈছে, সেই CCTV কেমেৰাজসমূহ ইয়াতে দেখুওৱা হ'ব। এনেধৰণে এখন ডাঙৰ স্ক্ৰীন, সেই ডাঙৰ স্ক্ৰীনখনত আচলতে আমি যদি সেই মাল্টিপল কেম এবাৰ চাব পাৰিম নেকি, মাল্টিপল কেমছ আমি চাব পাৰিম নেকি, কেনেকৈ পৰ্যবেক্ষণ কৰা হ'ব এই CCTV? অপৰাধমূলক কাৰ্য নিয়ন্ত্ৰণ কৰিব পাৰিবনে? ये कमांडर कंट्रोल सेंटर बनाया गया है, यहाँ से आपके 20 एजेंसीज की जो लाइव फेज 1 में हम लोगों ने कंप्लीट किया है, उसका हम लोग यहीं से कंट्रोल कर सकते हैं। अभी अगर कोई भी क्राइम होता है तो उसी समय में आप हम रिवाइंड करके वो चेहरा कैप्चर एग्जैक्टली देख सकते हैं। इसका लाइव फुटेज जो है वो रिकॉर्डिंग भी हो रहे हैं, 365 डेज की इसमें रिकॉर्डिंग स्टोरेज रहेंगे। अच्छा। हम कभी भी बैक डेट में भी इसको हम लोग फुटेज को रिस्टोर कर सकते हैं और देख सकते हैं, और दैट कैन बी यूज एज ए एविडेंस। कोई भी अभी कोई भी ट्रैफिक रूल्स तोड़ेंगे तो पूरा कैप्चर हो जाएगा, राइट? बिल्कुल। गति के गुवाहाटी बाइक आरोही तथा चालक सकल सवधान हो, नियम नामानी इतना अपनी गाड़ी व मोटरसाइकिल चलाई गले जिको समय अपनी इ चालानर सम्मुखीन हो पाए। खूब इम्पर्टेन्ट आम काम हाथ लैसिल সেইটো হ'ল ইণ্টিগ্ৰেটেড ট্ৰেফিক মেনেজমেণ্ট ছিষ্টেম ইন গুৱাহাটী। তাৰমানে গুৱাহাটীত যিমান জাংচন আছে তাতে অট'মেটিকেলি ছিগনেল, ট্ৰেফিক ছিগনেল অন হ'ব, আৰু কিমান ডিউৰেশ্যনত কোনে ব্যৱহাৰ কৰিব, সোঁফালে যাওঁতে কিমান ৰখিব, বাওঁফালে কিমান ৰখিব, এই গোটেইবিলাক চেণ্ট্ৰেলি কণ্ট্ৰল হ'ব, আৰু এই কণ্ট্ৰল ৰুমটোৰ পৰাই গোটেই ইণ্টিগ্ৰেটেড ট্ৰেফিক মেনেজমেণ্টটো ৰান কৰিব। আজি আমি ইয়াক আংশিকভাৱে আৰম্ভ কৰিলোঁ নেপালী মন্দিৰৰ পৰা খানাপাৰা পৰ্যন্ত। এই ইণ্টিগ্ৰেটেড ট্ৰেফিক মেনেজমেণ্ট ছিষ্টেমটোৱে আজিৰ পৰা কাম কৰিব, অৰ্থাৎ সৰ্বমুঠ 20টা জাংচন পইণ্ট আজিৰ পৰা তেওঁলোকে কাম কৰিব। আৰু আমাৰ গুৱাহাটী স্মাৰ্ট চিটি প্ৰজেক্টত আমি ছেকেণ্ড ফেজত আমি আৰু 30টা জাংচনৰ কাম আমি আৰম্ভ কৰিম, আৰু ফাইনেল ফেজত 44, অৰ্থাৎ গুৱাহাটীত 94 জাংচনত এই ইণ্টিগ্ৰেটেড ট্ৰেফিক মেনেজমেণ্ট ছিষ্টেম কাম কৰিব, আৰু এই বিত্তীয় বৰ্ষৰ ভিতৰতে সম্পূৰ্ণ প্ৰজেক্টটো গুৱাহাটীবাসী ৰাইজক আমি দিব পাৰিম। কিয়নো DGPৰ কাৰ্যালয়ত স্থাপিত এই নিয়ন্ত্ৰণ কক্ষৰ পৰা CCTV যোগে সকলো চাই থাকিব পাৰিব আৰক্ষীৰ দলে। ব্যুরো রিপোর্ট, DY365।